গুড মর্নিং বন্ধুসকল, আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত এটা বৰ ধুনীয়া ভিডিঅ' লৈ আহি আছোঁ। ভিডিঅ'টো এনেকুৱা হ'বলৈ গৈ আছে, আজি গৈ আছোঁ বলক থাম্বনেইলত গম পাইছে চাগে দেখি পেলাই কি হ'বলৈ গৈ আছে। তো আজি এজন বিশেষ ব্যক্তিৰ ঘৰত আহিছোঁ। ব্যক্তিজনৰ ঘৰত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে ব্যক্তিজনে নিজৰ কষ্টৰ ফলত কি কৰি আছে। তো বলক আমি সেই ঘৰখনলৈ আগবাঢ়ি যাওঁ। এইখন এখন ঘৰখন হৈছে যিখন ঘৰত এই ব্যক্তিজনে খেতি কৰিছে নিজে নিজৰ শক্তিত। দাদা এখেতে হৈছে দাদা? হয়। আপোনাৰ নামটো? মোৰ নাম শ্ৰী দেৱনাৰায়ণ কোঁৱৰী। হয়। আপোনাৰ নিজৰ কষ্টৰ ফলত এখন খেতি বাগান কৰিছে? হয় হয়। হয় নেকি? হয়। ঠিক আছে, আমি চাবলৈ আহিছোঁ, দেখাব পাৰিব নেকি? অঁ চাব পাৰ। বলক কেনেকৈ আৰম্ভণি হ'ল, ক'ৰ পৰা হ'ল? পোনপ্ৰথমে সোমাই আহোঁতে দেখিবলৈ পাইছে যে এইফালে ৰঙালাও, এইটো এইটো কি গছ হয় খুৰা? তিয়ঁহ। তিয়ঁহ গছত চব কি ধুনীয়াকৈ তিয়ঁহবোৰ লাগি আছে। এইবাৰ তিয়ঁহ হয়, এইবোৰ তিয়ঁহ গছ হয়। আৰু এইজোপা কি হয় খুৰা? আৰু কমলা। কমলা গছ ন? আৰু এইজোপা কি গছ? এইজোপা তেজপাত। তেজপাত এইবোৰ লক্ষ্ণৌ মধুৰি, এলাহাবাদ মধুৰি। এইটো লক্ষ্ণৌ ন? লাগি আছে কিন্তু দেখা নাই, আজি প্ৰথম দেখিছোঁ। চাওক না আপোনালোকে নিজৰ ঘৰত, এখন বাৰীত নিজৰ ঘৰত কিদৰে খেতি কৰিছে এই খুৰাই। এটা মানে পানী জামুক, এইটো কি হয়? জামুক। জামুক এই কোলা কোলা জামুটো নহয়, ডাঙৰ বগা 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 বগাটো এইটো হৈছে নগা টেঙা। আচ্ছা, নগা টেঙা গছ দেখি মানে খাওঁ, নগা টেঙা গছ দেখা নাই কিন্তু এইজোপাই নগা টেঙা ন? এইজোপা বিশেষ ডাঙৰ নহয় গছ, বহুত সৰু সৰু। এইবোৰ আম্ৰপালি আম, এইটো হৈছে চিকো। চিকো এয়া লাগি আছে। এইটো চিকো মানে কি হয় ন? চিকো মানে চেপেটা অসমীয়াত। খাই কেনেকুৱা হয়নো? একদম এতিয়া খাব পৰা হোৱা নাই চাগে? নাই নাই, পকা নাই। পকা নাই, পকিব। এই বজাৰত যে শুনি থাকে আপোনালোকে, এই দোকানীবিলাকে যে কয় বোলে এইটো কি আম, এইটো লেঙেৰা আম, কিন্তু লেঙেৰা আমৰ গছজোপা এইজোপা আম লগা নাই বাৰু এতিয়া। এইটো হ'ল আলফাঞ্চো আম, বছৰেকত দুবাৰ লাগে ই। হয়। কিন্তু এবাৰ এতিয়া নৰলা ফুলিছিলে। এয়া হৈছে আম্ৰপালি। এইজোপা কি? আম্ৰপালি। আম্ৰপালি এইটোত আম লাগি আছে? হয়, আম্ৰপালি আম। এইটো ডাঙৰ হয় ন? অঁ, সৰু হয়, ডাঙৰ নহয়। এইবোৰ উন্নত জাতৰে হেৰি মধুৰি। এইটো হৈছে হাইব্ৰিড আমলখি। এইজোপা আমলখি গছ, আমলখি। সেইজোপা ডালচেনি, সেই ৰং কালাৰ। অঁ, ডালচেনি তৰকাৰীত যে দি খাওঁ সেইটো ন? তৰকাৰী। এইবোৰ তেজপাত আকৌ থাকিলে নগাত থাকিলে বাৰু। এইটো হাইব্ৰিড হেৰি আপোনাৰ ৰবাব টেঙা। এইটো ডাঙৰ হোৱা নাই বৰ্তমান, লাগিছেহে। হ'ব হাইব্ৰিড জবাব টেঙা। চাওক না কি ধুনীয়াকৈ লাগি আছে। আৰু যাম এইফালে খেতি কৰি দিছে, এইখিনি কি হয় খেতি? এইবোৰ ভেন্দি। এইবোৰ ভেন্দি খেতি ন? এইবোৰ এনেই কিমান দিনৰ পিছত লাগিব? এইবোৰ আৰু খুব বেছি দুসপ্তাহ। এই চাওক ডাংবডি খেতি কি ধুনীয়াকৈ কৰিছে। ইয়াকে কয় অসমীয়া গিৰি। এনেকৈ নিজৰ ভৰিৰ ওপৰত স্বাৱলম্বী কৰি এই দাদাই নিজৰ ঘৰতে খেতি কৰিছে, তাকে দেখাই আছোঁ আপোনালোকক। কিনাৰ গোটেই মাটি কঠাল, সেইবোৰ মাটি কঠাল। আৰু সেইবোৰ হাঁচি গছো আছে? হাঁচি গছো আছে। হয়। আৰু এইবোৰ জিকা, এইবোৰ আছে। এইটো সাৰ কিহৰ পৰা প্ৰস্তুত কৰে? মেটেকা সাৰ ন? মেটেকা সাৰ, মেটেকা সাৰ প্ৰস্তুত। এতিয়া এইবোৰ লোঙাত জাপি দিম আৰু মেটেকা সাৰ। তাৰপৰা এয়া হৈছে বিলাহী। চাওক না বিলাহী, এইটো আপোনাৰ ডাইৰেক্ট লোকেল বিলাহী, ইয়াত আৰু কোনো সাৰ প্ৰয়োগ নাই, একদম ডাইৰেক্ট। আৰু চিঙক আৰু ৰঙা ৰঙা বিলাহীটো চিঙক আৰু তৰকাৰীত দি খাওক। বিলাহী খেতি তালৈকে আছে, দেখুৱাব সিমান সম্ভৱ নহয়। বহুত দূৰলৈকে বিলাহী কৰিছে, এইবোৰ ভেন্দি কৰিছে, এইফালে দাংবডি কৰিছে, এইবোৰ ভোট জলকীয়া আছে। ভোট জলকীয়া চাওক, সেই তাৰপৰা সেই তালৈকে একদম সেই চুকৰ পৰা তালৈকে একদম ভোট জলকীয়া কৰিছে। অঁ, খুৰা ভকৰ এটা পুখুৰীও আছে, পুখুৰীটো দেখাম মই আপোনালোকক। এখন বাৰী যেতিয়া কৰে নাই, সেই বাৰীখনত যেতিয়া এখন বাৰী পাতে, সেই বাৰীখনত এটা পুখুৰী থকাটো বহুত জৰুৰী। কাৰণ ইয়াতে আপুনি পুখুৰীৰ পৰা মাছো যাব পাৰিব, মাছ খাবও পাৰিব, খেতিৰ কাৰণে পানীও প্ৰয়োজন হ'ল, আৰু আপোনাৰ চব কামতে খাটি গ'ল।
এইটো পুখুরী সব এনেকে আছে ন এলপেট্রল আর সব পুখুরী পারে পারে কি ধুনিয়া তামোল গছ হয়ে থাকে আছে নারিকেল গছ আছে সব খুড়ার নিজে করা খেতি হয় বজাৰত বেচা কিনালৈকে গোটেইখিনি সব মই অকলে কৰোঁ অকলে কৰে অকলে কৰোঁ মই দিনটোত মুঠতে কম হিচাপে মোৰ তিনিটা মানুহৰ হাজিৰা হৈ যায় ৰাতিপুৱা চাৰিটাৰ পৰা তিনিটা মানুহ তিনিটা মানুহৰ হাজিৰা কাম হয় আমি ঠিক আছে দেহাটো এক্টিভ হৈ থাকিলে কামো হৈ গ'ল আৰু সেই ফালে আহিছে মানস দা মানস দাই আমাক বিচাৰি বুজা চাগৈ কিন্তু আমি ইয়াত আহি আছোঁ শ্বুট কৰি আছোঁ এইটো জাতিলাও খুৰাই মোক এটা গিফ্ট দিলে খাবলৈ এইটো লোকেলটো নে এইটো কুন্দুলি চাং ন হয় কুন্দুলি শেষ হ'ব লগা নাই আচ্ছা লাগিছে আৰম্ভ হৈছে ন আচ্ছা তলেদি যাওঁ আহক চাওক না কি ধুনীয়াকে কৰিছে মই মানুহটো ওখৰ কাৰণে মানে যাব নোৱাৰো কিন্তু এইটো কুন্দুলি মই দেখাবলৈ চেষ্টা কৰিছো কুন্দুলি লাগি আছো চক আৰু মই এবাৰ ভিউটো দেখাই দিছো চক মানে কি নাই এইখন বাৰীত সকলোখিনি বস্তু পাব আপুনি খাওঁ বুলিলে মাটি কঠালৰ পৰা হেৰি কৰি মানে কি পাগল হৈ যাবে এইটো আমলখি পৰামলখি বুলি কয় যে আচ্ছা এইটো খাইছো এইটো ভাল লাগে খাই এইটো এটা খাব পৰা হোৱা নাই চাগে কোমলীয়া হৈ আছে চাওক আমলখি কি ধুনীয়াকৈ ডাল ভৰি ভৰি লাগি আছে মই দেখাবলৈ চেষ্টা কৰিছো আৰু যিটো পুখুৰী সিটো মাথাত দেখিছিলে সেই পুখুৰীটো এইখিনি পৰা ষ্টাৰ্ট হৈছে ইয়াত কৰে এটা মাছ মেলা হ'ল ন মাছ মেলা হ'ল মানস দা বিজি হৈ আছে ভিডিঅ' শ্বুট কৰাত মানে খুৰাহঁতত যদি আলহী কোনোবা আহে নাই যদি কোনোবা আলহী আহে আলহী আহিলে কোনো চিন্তা কাৰণ নাই পুখুৰীত আছে মাছ বাৰীত আছে সকলোখিনি বস্তু হাইব্ৰিড অমৰা এইটো কি হয় হাইব্ৰিড অমৰা অমৰা এইটো আজি পাঁচ বছৰ ধৰি লাগি আছে এইটো ফুলি আছে ডাঙৰ ডাঙৰ এইবোৰ এতিয়া লাগিলে এইবোৰ ইয়াৰ ফুলটো চাটনি খাই নাই বাৰু ইয়াৰ ফুলটো নাই খালেও নিদিওঁ নহয় চিঙিবলৈ এতিয়া বৰ দব এইবোৰ আছে কল কি কল বুলি কয় এইবোৰ হেৰি এই কিবা এটা হয় আৰু কল পাহৰিছে খুৰাই নামটো ভিতৰি পকা বুলিও কয় মানে মানে আলহী আহিলে এক নম্বৰ খুৰা আপোনালোকৰ ঘৰত চিন্তা কোনো কাৰণ নাই বগৰী হেৰিটো যাত বগৰী বেলেগ চেৰি বগৰী সেইবোৰ তাত আছে ন এইবোৰ ফেচবিন লাগি আছে চব আৰু এইফালে ৰঙালাও আছে ৰঙালাও লগা আছে নাই কিন্তু দেখা নাই বাৰু অঁ এইটো দেখিলোঁ এইটো চব ৰঙালাও এইটো গেলি গ'ল এইটো বেয়া হৈ গ'ল সেইটো লাগি আছে আমাৰ বিতুদাই অথনি পৰা এইটো দেখাই আছে এইটো ৰঙালাও চব কি ধুনীয়াকৈ লাগি আছে ৰঙালাও গিফ্ট পাইছে বিতুদা মই একো নহয় কেনেকুৱা পালে গিফ্টটো নাই বাৰু বাৰীখন কেনেকুৱা পালে তো এইজনে আছিলে দাদা খুৰা সেই খুৰাজনে এখন বাৰী দেখালো আপোনালোকক আৰু এখেতে নিজৰ কষ্টৰ দমত আজি এইখন কৰিবলৈ সক্ষম হৈছে এখেতে খালি দাদা আপোনাক কথা এটা সুধিছোঁ দেই আপুনি যে খেতিটো যে কৰিছে ইয়াত কোনো চৰকাৰী সাহাৰ্য আছে নেকি আজিলৈকে চৰকাৰী সাহাৰ্য আনকি খেতিৰ চব যে কৃষিৰ পইচা এটা চৰকাৰে দিছিলে হয় ছহেজাৰ টকাকৈ মই সেইটোও নাপালোঁ তিনিবাৰলৈকে এপ্লাই কৰিলোঁ কিন্তু এবাৰো নাপালোঁ এতিয়া আৰু বাদ দিলোঁ আৰু সেইবোৰ চৰকাৰী আশা নকৰা হ'লোঁ
অলপ চৰকাৰী যদি সুবিধা পালেহেঁতেন খুৰা আৰু অলপ কৰিব পাৰিলেহেঁতেন, কিন্তু খুৰাই এতিয়া বৰ্তমান কোনো চৰকাৰী সুবিধা পোৱা নাই আৰু চৰকাৰী সুবিধা নোপোৱাৰ কাৰণে মনত দুখ কৰা নাই, কিন্তু তেওঁ এইটোৱে মনত ফূৰ্তি কৰিছে যে নিজৰ শক্তিৰ মানে দমত এইখিনি কৰিব পাৰিছে। আৰু এইটোৱে হৈছে খুৰাহঁতৰ ঘৰটো। খুৰা আপোনাৰ এইটো ঘৰ নে ফাৰ্ম হাউচ টাইপত? ফাৰ্ম হাউচ নহয়, ঘৰ আপোনাৰ বেলেগত আছে। আচ্ছা, এইটো ফাৰ্ম হাউচ হয়, এইটো খুৰা ফাৰ্ম হাউচ হয়, আৰু ফাৰ্ম হাউচটো ইয়াতে আছে, আৰু এইখন বাৰীখন, আৰু এইটো ছোৱালী কেইজনী ক'লে? ছোৱালী দুজনী পঢ়ি আছে, যা হয় পঢ়ি আছে, এজনী ডিগ্ৰী কৰি ইলেক্ট্ৰিচিয়ান ছেকেণ্ড ইয়াৰত আছে আৰু এজনী এতিয়া জেই পঢ়ি আছে প্ৰিন্সিপালছত। খুৰাই নিজে খেতি কৰি কষ্টৰ ফলত দুজনী ছোৱালীক জেই ইঞ্জিনিয়াৰিং কলেজ আৰু এখন ক'ত পঢ়ি আছে ক'লে? যোৰহাট আই টি আইত মানে ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰিচিয়ান পঢ়ি আছে। ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব, অকণমান লাইক এটা কৰি দিব, নতুন চেনেল হয় মৰম দিব, সকলোৱে ছাবস্ক্রাইব এটা কৰি দিব। ভাল লাগিল, ধন্যবাদ।